তেজপুৰত তিনি মাইলত বিধ্বংসী অগ্নিকাণ্ড মাদাৰ ইণ্ডিয়া প্ৰাইভেট লিমিটেড নামৰ বিস্কুট ফেক্টৰীত সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা কাৰিকৰী বিজুতিৰ ফলতেই জুইৰ সূত্ৰপাত হৈছে হঠাৎ অ'ভেন বন্ধ হৈ পুনৰ চলিবলৈ লওঁতে জুইৰ সূত্ৰপাত হয় আৰু অ'ভেনৰ জুয়ে খিৰিকী পৰ্দাত লাগি সমগ্ৰ ফেক্টৰীটোকে চানি ধৰে এই মুহূৰ্তত জুই আৰু ধোঁৱাই চানি ধৰিছে সমগ্ৰ অঞ্চলটো ঘটনাস্থলীত কেইবাখনো অগ্নি নিৰ্বাপক বাহিনীয়ে গাড়ী উপস্থিত হৈ জুই নিৰ্বাপনৰ চেষ্টা চলাইছে বহুত মানুহ ইয়াত কাম কৰে গতিকে আজি বন্ধ থাকে আমাৰ এই অঞ্চলৰ বহুত মানুহ লগে লগে থাকিব গতিকে আহ্বান কৰো যোনটো জোল লাগিছে বহুত ক্ষতি হৈছে তলত চৰকাৰে প্ৰথম কথা আৰু দ্বিতীয় কথা এই ফেক্টৰীটোত আমাৰ ইমান ডাঙৰ ফেক্টৰী আপোনাৰ পানীৰ পাইপলাইন আজিকালি থাকিব লাগে আজিৰ দিনত যদি ডেভলপ হলে হয় চাৰি ইঞ্চি পানীৰ পাইপলাইন লগালে হয় আজি এই অগ্নিকাণ্ড সংঘটিত নহলে হয় চামুগুৰি পঞ্চায়তে পঞ্চায়তে মহিলাৰ ভিৰ এতিয়া লাখপতি বাইদেউৰ প পত্ৰ জমা দিবলৈ শ মহিলাই ভিৰ কৰিছে তাৰ মাজতে বেলেওগুৰি পঞ্চায়তত অঘটন পত্ৰৰ জমাক কেন্দ্ৰ কৰি কাজিয়াটো লিপ্ত হৈছে মহিলাৰ দুটা পক্ষ এনেদৰে প পত্ৰ জমাক কেন্দ্ৰ কৰি দুটা দলৰ মাজত কিছু সংঘাত দেখিবলৈ পোৱা গৈছে কাজিয়াৰ সৃষ্টি হৈছে চামগুৰি পঞ্চায়তে পঞ্চায়তে মহিলাৰ ভিৰ আৰু তাৰ মাজতেই কিছু বাক বিতণ্ডাৰ সৃষ্টি হয় মহিলাসকলৰ মাজত

অন্তৰ্গত হৈ আছে আপুনি কি দায়িত্বত আছে মানে দহজনী একেলগে আহিব লাগে মোদী চৰকাৰৰ আজি অন্তিমখন মন্ত্ৰী পৰিষদৰ বৈঠক বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশৰ এদিন পিছতে আজি মন্ত্ৰী পৰিষদৰ বৈঠক বহুকেইটা সিদ্ধান্ত গ্ৰহণৰ সম্ভাৱনা মোদী চৰকাৰৰ আজি অন্তিমখন বৈঠক বিজেপিৰ প্ৰথমখন তালিকা প্ৰকাশৰ পিছতে মন্ত্ৰী পৰিষদৰ বৈঠক আৰু এই বৈঠকতে হ'ব পাৰে বহুকেইটা সিদ্ধান্ত সম্ভাৱনা আছে বহুকেইটা সিদ্ধান্ত গ্ৰহণ কৰাৰ মোদী চৰকাৰ কংগ্ৰেছ নেত্ৰাধীন বিৰোধী ঐক্য মঞ্চৰ নিৰ্বাচনী ৰণনীতি আউল লাগিছে আসনৰ অংকত বিজেপিয়ে প্ৰথম প্ৰাৰ্থীৰ তালিকা প্ৰকাশৰ পিছতে বিৰোধী ঐক্য মঞ্চ সলনি কৰিবলৈ ওলাইছে ৰণনীতি ডিব্ৰুগড় সমষ্টিত বিজেপিয়ে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰক্ষেপৰ পিছতে ডিব্ৰুগড়ক লৈ এতিয়া নতুনকৈ চিন্তা চৰ্চা কৰা হৈছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ত সলনি কৰিছে লখিমপুৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি বুলি নতুনকৈ চিন্তা চৰ্চা আৰম্ভ কৰিছে এই বিষয়ক লৈ বিৰোধী ঐক্য মঞ্চতো চলিছে এতিয়া আলোচনা সকলো মিলিলে ডিব্ৰুগড়ত আপৰ শক্তিশালী দাবীদাৰ মনোজ ধানৱাৰক এৰি দিয়াৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে অৱশ্যে আপে গুৱাহাটী সমষ্টিটো পৰিত্যাগ কৰিলেহে কংগ্ৰেছে ডিব্ৰুগড় সমষ্টিত আপক এৰি দিবলৈ প্ৰস্তুত যদি ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈ লখিমপুৰলৈ যায় তেন্তে লুৰিণজ্যোতি গগৈৰ সন্মুখত আছে সমষ্টিটোৰ বিজেপিৰ শক্তিশালী প্ৰাৰ্থী প্ৰদান বৰুৱা ডিব্ৰুগড় লোকসভা সমষ্টিত তিনি লাখ পঞ্চাছ হাজাৰ ভোটত জয়ী হ'ব সৰ্বানন্দ সোণোৱাল বিজেপি প্ৰাৰ্থী ঘোষণাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে সোণোৱালক প্ৰদানৰ পিছতেই ডিব্ৰুগড়ত কটাহ গ'ল ৰামেশ্বৰ তেলীৰ টিকেট টিকেট বঞ্চিত তেলীৰ সৈতে কথা বতৰা পতাৰ পিছত বিৰোধীক তীৱ কটাক্ষ বিজেপিৰ জ্যেষ্ঠ বিধায়কজনৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ ৰাজ্যসভাৰ তেখেত মেম্বাৰ হিচাপে আছিলে কেন্দ্ৰীয় মন্ত্ৰীও আছিলে এতিয়া দলে তেওঁক লোকসভাৰ জৰিয়তে লোকসভাৰ জৰিয়তে ৰাইজক সেৱা কৰাৰ যি ব্যৱস্থা হাতত ল'লে সেইকাৰণে ডিব্ৰুগড়ৰ পৰা তেখেতক লোকসভাৰ পৰা এইবাৰ তেখেতক টিকেটটো দিছে আৰু মই ভাবোঁ নিশ্চয় এইটো এটা তেখেতক দিয়াৰ কাৰণে এটা খুব ভাল লক্ষণ হৈছে ভাল কথা আমাৰ এটা টাৰ্গেট আছে আমি চাৰে তিনি লাখ ভোটত জিকাম আৰু ডিব্ৰুগড় সমষ্টিৰ পৰা মই ফিফটি থাউজেণ্ড প্লাছত জিকাম বুলি পাৰিম বুলি আশা কৰিছোঁ সেইকাৰণে আমি আমি অপজিশ্যনত কোনে খেলিছে এতিয়া ইণ্ডিয়াৰ এগেনষ্টত কেনিয়াই খেলিছেনে অষ্ট্ৰেলিয়াই খেলিব সেই কথাটো আমি চিন্তা চৰ্চা কৰা নাই আমি খেলিবলৈ আহিছোঁ যোনেই আমাৰ লগত খেলে বাংলাদেশে খেলিলেও আমি খেলিম কেনিয়াই খেলিলেও খেলিম অষ্ট্ৰেলিয়াই খেলিলেও খেলিম আৰু সেই অষ্ট্ৰেলিয়াই খেলাৰ পাছতো খেলিলেও

আমাৰ অটল বিশ্বাস আছে জনতা জনসাধাৰণৰ ওপৰত সন্মানৰ ভোটাৰ ৰাইজৰ ওপৰত আমি চৈধ্যখন আসন এইবেলি দখল কৰিবলৈ সক্ষম হ'ল ক'তো কোনো ফেক্টৰ নহয় মোদীজীৰ আগত কোনো ফেক্টৰ নাই মই আজিয়ে ক'লোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আগত কোনো ফেক্টৰ নাই নহ'লে কংগ্ৰেছ দলৰ ৱৰ্কিং প্ৰেছিডেণ্ট বিজেপিত যোগদান কৰে নেকি ৰুলিং পাৰ্টীক চাওক শুনক শুনক সন্তুষ্টি অসন্তুষ্টি থাকিবই কাৰণ সেইখন আমি অসম গণ পৰিষয়ত এৰি দিছোঁ তাতে আৰু অশোক শৰ্মা ডাঙৰীয়া সন্তুষ্টি লাভ কৰি কোনো কাম নাই অশোক শৰ্মা ডাঙৰীয়াক শুনক অশোক শৰ্মা ডাঙৰীয়া গভমেণ্টৰ এতিয়াও দায়িত্বত আছে আপোনালোকে গম পাই নাপায় তেওঁ প্লেণ্টেশ্যন বৰ্ডৰ চেয়াৰমেন অসম চৰকাৰে তেওঁক একমডেট কৰিছে আমাৰ পাৰ্টিও একমডেট কৰিছে আৰু অসমটো চিলাকৈ তেওঁ খেলিব বিচাৰিছিল বিচাৰে কষ্ট কৰিছে নিশ্চয় তেওঁ খং কমিব নহয় নহয় সেইটো খং কমিব আমাৰ যি মিত্ৰগোষ্ঠীৰ পাৰ্টী তেওঁ সেই আকৌ তেওঁ কেম্পেনি আৰম্ভ কৰিব এয়া হৈছে বিজেপি চাওক সৰ্বানন্দ সোণোৱালৰ মহিমাই বেলেগ মই আজি ক'লোঁ তেওঁ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তেওঁ কেন্দ্ৰীয় মন্ত্ৰী বৰ্তমানো ভাৰত চৰকাৰৰ অতি গুৰুত্বপূৰ্ণ দায়িত্বত আছে আৰু সেইবিলাক নামে নোলায় মই ক'লোঁ বহুত ভোটত চাৰি লাখতকৈ অধিক ভোটত সৰ্বানন্দ্ৰ সোণোৱাল ডাঙৰীয়া বিজয়ী হৈ আছে মই আজি ক'লোঁ আজি মই কৈছোঁ উন্নয়নৰ লগত আজমল চাজমল উৰি যাব দেইবাতে দুইখনে জিতিব বৰপেটা ধুবুৰী মই আজি ক'লোঁ হায়েষ্ট ভোটত এইবাৰ বৰপেটাত অসম গণ পৰিষদৰ প্ৰাৰ্থী বিজেপিৰ প্ৰাৰ্থী ঘোষণাৰ পিছতে প্ৰাৰ্থিত্বক লৈ বিমূৰত পৰিছে কংগ্ৰেছ বিজেপিয়ে এঘাৰখন আসনত জয়লাভ কৰাটো নিশ্চিত বাকী তিনিখন আসনত কংগ্ৰেছ এ আই ডি এফৰ সৈতে প্ৰতিদ্বন্দ্বিতা হ'ব মোদীৰ উন্নয়নক সমৰ্থন কৰি দেশৰ জনতাই বিজেপিক ভোট দিব বুলি মন্তব্য কৰে সাংসদ পবিত্ৰ মাৰঘেৰিটাই ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিলে বিজেপিয়ে প্ৰচাৰে কৰিব নালাগে বুলি কটক্য় কৰিলে সাংসদজনে জাতীয়তাবাদী মানুহে লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে বুলিও মন্তব্য কৰে পবিত্ৰ মাৰঘেৰিটাই কংগ্ৰেছে ইউ ডি এফে ক'ত কি মিত্ৰতা কৰিছে ভূপেন বৰা ডাঙৰীয়াই কি কবিতা লিখিছে এইবিলাক লৈ আচলতে মোৰ ঘৰবলৈ আমাৰ একেবাৰে সময় নাই আমি তেওঁলোকলৈ শুভেচ্ছা জনাইছোঁ এই এইটো কথা ঠিক ৰাজনৈতিক দল হিচাপে আমি নিৰীক্ষণ কৰিছোঁ তেওঁলোকে ক'ৰবাত কিবা আসন দিছে নেকি তেওঁলোক এতিয়ালৈকে নিজে কনফিউজ প্ৰত্যেকে নিজে তেওঁলোকৰটো কোনো এলোয়েন্স নামৰ বস্তুৱেই নাই এনেকৈ এলায়েন্স মানে এটাই এলায়েঞ্চ তেওঁলোকৰ সেইটো হ'ল ইউ ডি এফ আৰু কংগ্ৰেছ তাৰপৰা সেইটো বাকীবিলাক দেখিছেই আমাৰ ক'বলগীয়া একো নাই কংগ্ৰেছ প্ৰাৰ্থী হিচাপে লুৰিণজ্যোতি গগৈক মিত্ৰ য'ত বা তেওঁলোকৰ যি নকওঁকে তেওঁলোকে প্ৰক্ষেপ কৰিব বুলি আমি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে গম পাইছোঁ আমি কথাটোত খুব ভাল পাইছোঁ আৰু আমিও মানে মই ব্যক্তিগতভাৱেও যিহেতু সেইখন জিলাৰ এজন ভোটাৰ মই ব্যক্তিগতভাৱে আশা কৰিছোঁ বহু বিজেপি নেতাই আশা কৰিছে যে হয় লুৰিণজ্যোতি গগৈক তাত যদি টিকেটটো দিয়া হয় তেতিয়াহ'লে আমাৰ বিশেষ প্ৰচাৰ ইত্যাদি নকৰিলেও চলি যাব জয়াই অসম বুলি কৈ আন্দোলন কৰি ছাত্ৰ সন্থাৰ পোছাক পিন্ধি প্ৰাক্তন পোছাক পিন্ধি কংগ্ৰেছৰ প্ৰাৰ্থী হৈ তেওঁ থিয় দিব দ্বিতীয় কথা এইটো আইৰণী লুৰিণজ্যোতি গগৈ যদি সঁচাকৈ পাৰ্থী হয় কংগ্ৰেছে নিজৰ ঘৰখন কিয় এৰি দিব কংগ্ৰেছে কিয় খাল কাটি ঘূৰিয়াল চপাব কংগ্ৰেছৰ কোনো পাৰ্ট কোনো সদস্যই লুৰিণজ্যোতি গগৈক ভোট নিদিয়ে গতিকে ইয়াতকৈ ভাল ৰাজনৈতিক ইকুৱেচন কিবা আছে নেকি আমাৰ ঘৰত লোকসভাৰ নিৰ্বাচনক লৈ তৎপৰ সাংসদ নৱ কুমাৰ শৰণীয়া নেতৃতাধীন এতিয়া গণ সুৰক্ষা প্ৰাৰ্থীটো এইবাৰ গণ সুৰক্ষা প্ৰাৰ্থীয়ে তিনিটা সমষ্টিত দিব প্ৰাৰ্থী কোকৰাঝাৰৰ উপৰিও দৰা দৰং ওদালগুৰি আৰু ডিফু সমষ্টিত প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰিব এই দলে এই ঘোষণা গণ সুৰক্ষা পাৰ্টীৰ সভাপতি তথা সাংসদ নৱ কুমাৰ শৰণীয়াৰ ইফালে অবড়ো সুৰক্ষা কমিটীৰ মাজত কোনো বিভাজন নাই বুলিও মন্তব্য কৰি সাংসদ শৰণীয়াই ক'লে ধনৰ লোভত দুই এজন নেতাই কৰি আহিছে বিৰোধিতা কোকৰাঝাৰ সমষ্টিৰ পৰা পুনৰ জয়ী হ'ব বুলি দাবী কৰে সাংসদগৰাকীয়ে মানে ইয়াত বহুত পেকেজ চেকেজ কিবাকিবি আছে এশ দুশ কোটি টকাৰ বিৰোধীবিলাকৰ বাজেট আছে তেওঁলোকে আমাৰেই কিছুমান মানুহক ৰাইজক বিভ্ৰান্ত কৰাৰ কাৰণে কিছুমান তেওঁলোকে দিয়া পৰামৰ্শ বা পেকেজ চেকেজ দিয়ে হয়তো কিছুমানে তাৰ ফালত পৰাৰ ফলত অলপ ইফাল ফাল হ'ব পাৰে কিন্তু ইয়াত অভৰ বুলি কোনো ডিভিজন নাই আপোনাৰ ফিল্ডত যাব অৱৰ বুলি কোনো ডিভিজন নাই ইয়াতে গ্ৰাউণ্ডৰ আমাৰ যিবিলাক কৰ্মী তেওঁলোক ঠিকে আছে দুই এটা পাবৰ গজা নেতা আছে তেওঁলোকে অলপ ইফালে পইচা পাতি ল'ব পাৰে নেকি আমি তাতো বেয়া নাপাওঁ কিন্তু অলপ আপচোচ হয় যে ৰাইজক বিভ্ৰান্ত কৰিব নাপায় আচলতে আমি বিশেষকৈ কোকৰাঝাৰ দৰঙ ওদালগুৰি আৰু কি কয় ডিফুত আমাৰ সম্পূৰ্ণ প্ৰচেছ চলি আছে জাতিগত প্ৰমাণ পত্ৰলৈ কোনো সন্দেহ নাই নৱসৰণা এছ টি আছিল আছে ভৱিষ্যতে থাকিব আৰু নমিনেশ্যন এক্সাই হ'ব আমি ইলেকশ্যন খেলিম আৰু ইয়াত নৱসৰণ্যাৰ কোনো বিকল্পও নাই নৱসৰ্ণ্য ইলেকশ্যন জিকি এম পি আৰু তৃতীয়বাৰৰ বাবে নিৰ্বাচিত হ'ব লাহোৱালৰ ৰংপুৰীয়াত আৰক্ষী বিষয়া অনুপম গোৱালাই গুলী কৰা মহিলাগৰাকী বৰ্তমানেও যুঁজি আছে জীৱন মৃত্যুৰে এটা গুলী বুকুত লগাৰ বিপৰীতে আন এটা গুলী পেটত লাগিছিল মহিলাগৰাকীৰ আৰু পেটত লগা গুলীটো বহু সময় শাৰীৰিক শৰীৰত থকাৰ বাবে অধিক জটিল হৈ পৰিছিল মহিলাগৰাকীয়ে অৱশ্যে অৱশ্যে এতিয়া পৰৱৰ্তী সময়ত পেটত সোমোৱা গুলীটো বাহিৰ কৰা হৈছিল অত্যাধিক ৰক্ত খৰণ হোৱা মহিলাগৰাকী এতিয়া সংকটমুক্ত নহয় আনহাতে লোমহৰ্ষক ঘটনাটো কিয় সংঘটিত হৈছিল তাৰো কোনো তথ্য এতিয়া পোহৰলৈ অহা নাই মহিলাগৰাকীৰ স্বাস্থ্যৰ অগ্ৰগতিয়ে পৰৱৰ্তী সময়ত বহু তথ্য পোহৰলৈ অনাৰো সম্ভাৱনা আছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে বৰ্তমান কোনো তথ্য প্ৰকাশ কৰা নাই এতিয়ালৈকে জানিব পৰা নাই শনিবাৰে মাজনিশা দুই বজাত নামৰূপ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অনুপম গোৱালাই নামৰূপৰ পৰা সোতৰ কিলোমিটাৰ আঁতৰৰ পৰা আহি নিজৰ ছাৰ্ভিচ পিষ্টলেৰে লাহুৱাল ৰংপুৰীয়াৰ দুই সন্তানৰ মাতৃগৰাকীক নিজ ঘৰতেই দুই যে গুলী কৰাৰ লগতে নিজেও সেই পিষ্টলেৰে গুলী কৰি আম্মহত্যা কৰা বুলি ধাৰণা কৰা হৈছিল যাৰ পৰিণতিত আৰক্ষী বিষয়া অনুপম গোৱালাৰ ঘটনাস্থলীত মৃত্যু হৈছিল আৰু মহিলাগৰাকীক অতি সংকটজনক অৱস্থাত এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল ৰাষ্ট্ৰপতিৰ সাহসিকতাৰ পুৰস্কাৰৰ পৰা আৰক্ষী বিষয়া অনুপম গোৱালাই সাহিত্য চৰ্চাও কৰিছিল ইফালে গুলিবিদ্ধ মহিলাগৰাকীয়ে গান গোৱা ভিডিঅ' ছ'চিয়েল মিডিয়াত দেখিবলৈ পোৱা গৈছে সৰু কথাৰ নিশা আইচেং ধাবাত গুলীচালনাৰ ঘটনা ধাবাত মদ নোপোৱাৰ বাবে শূন্যলৈ তিনিজাই গুলী দুৰ্বৃত্তৰ দুখন বিলাসী বাহনত আহিছিল পাঁচজনীয়া যুৱকৰ এটা দল ধাবাৰ মালিকে মদ বিক্ৰী কৰা নহয় বুলি কোৱাৰ পিছতে কাজিয়াত লিপ্ত হয় পাঁচ উদণ্ড যুৱক ইয়াৰ পিছতে সুৰাসত্ত যুৱকৰ দলটোৱে এজনৰ লগত থকা পিষ্টলেৰে শূন্যলৈ তিনিজাই গুলী ফুটাই আতংকৰ সৃষ্টি কৰে গুলীৰ শব্দ শুনি উক্ত স্থানত বহু লোকৰ সমাগম ঘটাত ধাবাৰ মালিক আৰু কৰ্মচাৰীসহ উপস্থিত ৰাইজে দুই যুৱকক আটক কৰে কিন্তু আন দুজনমান পলাই যায় ৰাইজে দুয়োকে উত্তম মাধ্যম দি আৰক্ষীক চমজাই দিয়ে মৃত যুৱক দুজন হৈছে বৰপথাৰ আৰক্ষী থানাৰ অন্তৰ্গত সৰু লংথা গাঁৱৰ গজেন বৰা ঔৰফে মন্দীপ আৰু ৰাজস্থান জয়পুৰ নিবাসী দশৰথ সিং বুলি জানিব পৰা গৈছে এনে অৱস্থাতে দুখন গাড়ী আহিলে আহি ৰাস্তাতে ৰখিলে এখন ফৰচুনাৰ গাড়ী আৰু এখন ইছ গাড়ী দুখন গাড়ী লৈ দুজন ব্যক্তি নামি আহিলে নামি আহি আমাৰ ধাবাত তেখেতসকলে কৈছিল যে আমি মদ পাম নেকি তেতিয়া আমি আমি ক'লোঁ যে আমাৰ ধাবাত কোনো ধৰণৰ মদ নাই মদ্যপান নহ'ব কোনো ধৰণৰ ড্ৰিংকছ এলাউড নহয় তেনে অৱস্থাত তেওঁলোকে আমাৰ এজন বৰপথাৰ এলেকাৰে এজন মন্দীপ বৰা বুলি কয় মই চিনি পাওঁ ভালদৰে চিনি পাওঁ তেখেতে মানে কি হ'ল এজন ৰাজধানীৰ ৰাজস্থানৰ পৰা এজন অহা ব্যক্তি তেখেতক লগত লৈ আহিছিল তেখেতসকলে কৈছে যে কিহৰ ধাবা এখন মদ নোহোৱা মন নাইকিয়া কিহৰ ধাবা এখন অলপ অচিল ভাষাৰে গালি গালচ পাৰিলে সেই মন্দিৰবোৰে অলপ উদণ্ড স্বভাৱত আমাক কোৱা দেখি গাড়ীত থকা দুজন ব্যক্তিয়ে গাড়ীত থকা দুজন ব্যক্তিয়ে কি কৰিলে হঠাতে মানে তিনি যায় গলি ফুটালে গুৱাহাটী মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা জালুকবাৰী দ্ৰুতবেগী বাছৰ খুন্দাত এজনৰ মৃত্যু হৈছে দ্ৰুতী বাছে মহতিয়ালে স্কুটী আৰোহীক স্কুটী আৰোহীক মহতিয়াই বাছসহ চালকৰ পলায়ন বাছৰ খুন্দাত সি তাতে মৃত্যু হৈছে স্কুটী আৰোহী উমেশ দাসৰ বাছে মহতিয়াই নিয়া স্কুটীখনৰ নম্বৰ হৈছে এ এছ টু ফাইভ ভি ছেভেন ফ'ৰ ওৱান থ্ৰী দুৰ্ঘটনাৰ পিছতে উত্তপ্ত হৈ পৰে পৰিস্থিতি মহানগৰীৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ইটোৰ পিছত সিটোকৈ দুৰ্ঘটনা নিশা বাহন চালকৰ দৌৰাত্মৰ ফলত প্ৰাণ হেৰুৱাইছে বহুলোকে নিশা মহানগৰীত উদন্ত চালকক নাকি লগাবলৈ নিৰ্বিকাৰ আৰক্ষী তথা পৰিবহণ বিভাগ তেনে অৱস্থাতে দুখন গাড়ী আহিলে আহি ৰাস্তাতে ৰখিলে এখন ফৰচুনাৰ গাড়ী আৰু এখন ইচি গাড়ী দুখন গাড়ী লৈ দুজন ব্যক্তি নামি আহিল নামি আহি আমাৰ ধাবাত তেওঁ মানে স্কুটিখন চলাই আহি আছিলে চলাই সেইটোৱাত আহি স্কুটিৰ পৰা উলিয়াই পৰি হেলমেটটো দূৰত ছিটি গ'ল যোৱাৰ পিছত বাছখনে আহি ডাইৰেক্ট মুখৰ ওপৰকে উঠি গল যায় প্ৰাক্তন বৈদেশিক মন্ত্ৰী প্ৰয়াগ সুষমা স্বৰাজৰ জীয়ৰী বাছুৰি স্বৰাজে এইবাৰ প্ৰাৰ্থিত্ব লাভ কৰিছে নতুন দিল্লী সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰি বাচুৰি স্বৰাজে ধন্যবাদ জনালে মোদী অমিত শ্বাহৰ লগতে জে পি নাড্ডাক লগতে ক'লে মোৰ সৈতে মাৰ আশীৰ্বাদ আছে কিন্তু আশীৰ্বাদৰ বাবে নহয় নতুন দিল্লী লোকসভা সমষ্টিৰ জাতীয় জনতা পাৰ্টী কাৰ্যকৰ্তাৰ বাবে লাভ কৰিলে প্ৰাৰ্থিত্ব बहुत कृतज्ञ महसूस कर रही हूँ मैं बहुत आभार व्यक्त करती हूँ हमारे यशस्वी प्रधानमंत्री श्री नरेंद्र मोदी जी का हमारे माननीय गृह मंत्री अमित शाह जी भाराणी की हमारे राष्ट्रीय जेपी नड्डा जी की हमारे राष्ट्रीय संगठन महामंत्री श्री बी एल संतोष जी की अब मैं आपको कह रही हूँ अब की बार और फिर एक बार इसके संकल्प भाजपा का एक एक कार्यकर्ता नई दिल्ली लोकसभा सीट पर जाएगा और मुझे पूरा यकीन है कि हम तीसरी बार हमारे यशस्वी प्रधानमंत्री श्री नरेंद्र मोदी जी को भारत का प्रधान सेवक बनाएंगे। जी मैं कहूंगी कि माँ का आशीर्वाद है लेकिन ये टिकट मुझे नहीं मिले ये टिकट एक एक भाजपा के कार्यकर्ता को मिली है और मैं इस अवसर के लिए बहुत बहुत धन्यवाद देती हूँ নগাঁৱত দুই মহৰ যুঁজত বিৰিণাৰ মৰণ নহয় দুই মহৰ যুঁজত মুক্তি হ'ব বিৰিণাৰ এই মন্তব্য নগাঁৱৰ প্ৰাক্তন সাংসদ তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁইৰ নগাঁও লোকসভা সমষ্টিৰ পৰা টিকেট লাভ কৰাৰ পিছতে ৰাজেন গোহাঁইৰ ঘৰত উপস্থিত হয় সুৰেশ বৰা আশীৰ্বাদ বিচাৰি গোহাঁই ঘৰলৈ অহা বুলি মন্তব্য কৰে বিজেপি প্ৰাৰ্থীগৰাকীয়ে সেই সময়তে সুৰেশক লগত লৈ ৰাজেন গোহাঁই ক'লে এইবাৰ দুই মহৰ যুঁজত মুক্তি হ'ব বিৰিণাৰ অৰ্থাৎ কংগ্ৰেছ এ আই ডি এফৰ যুঁজত জয় হ'ব সুৰেশ বৰাৰ ৰাজেন গোহাঁই সুৰেশ বৰাক সহায় কৰাৰ সম্পূৰ্ণ আশ্বাস প্ৰদান কৰে ৰাজেন গোহাঁইৰ লগতে বিধায়ক ৰূপক শৰ্মাৰ ঘৰতো উপস্থিত হয় সুৰেশ বৰা সুৰেশ বৰাক লগত লৈ বিধায়ক ৰূপক শৰ্মাই ক'লে সংখ্যালঘু ৰাইজে এতিয়া বুজি পাইছে বিজেপিক

আমাৰতো একেবাৰে মানে পথ প্ৰদৰ্শক আৰু আমি সৰুৱে পাই তেখেতক জানো যে তেখেতে বিজেপি কৰিছে চাৰিবাৰকৈ ইয়াতে সাংসদ হৈছে কেন্দ্ৰীয় মন্ত্ৰী হৈছে আৰু তেখেত মানুহজন খুব সহজ সৰল আৰু প্ৰতিজন মানুহৰ লগত তেখেতৰ এটা সু সম্পৰ্ক গতিকে আৰু ৰাজেন গোহাঁই ডাঙৰীয়াৰ লগত মোৰ ঘৰুৱা সেইভাৱেও আগৰ পৰাই এটা মোৰ এটা সম্পৰ্ক আছে গতিকে মই যিহেতুকে তেখেতসকলে পৰামৰ্শ দি আজি মোক টিকটটো দিছে গতিকে মই তেখেতৰ ওচৰত আহিছোঁ তেখেতৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ শুভেচ্ছা তেখেতে মোক দিছে গতিকে তেখেতসকলে কোৱাৰ ধৰণে মই আগন্তুক দিনত তেখেতসকলৰ পৰামৰ্শ মানি কাম কৰিম বুলি মই আশা ৰাখিছোঁ আৰু তেখেতে যিখিনি এনালিচিছ কৰিছে এইটো হয় মানে আমি যেনে কঠিন হ'ব অসম্ভৱ নহয় বিজেপিয়ে গুৱাহাটী সমষ্টি প্ৰাৰ্থী ঘোষণা কৰাৰ পিছত আৰু অধিক আত্মবিশ্বাসী কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰ গুৱাহাটীৰ বিজেপি প্ৰাৰ্থীক সমষ্টিবাসীয়ে চিনি নাপায় বুলি মন্তব্য কৰে মীৰাবৰ ঠাকুৰে বিজুলী কলিতা মেধিৰ সৈতে সহজ হ'ব যুঁজ এনেদৰে মন্তব্য কৰে প্ৰাৰ্থিত্ব প্ৰত্যাশী মীৰা বৰঠাকুৰে বিজ্ঞাপনৰ জৰিয়তে বিজুলী কলিতা মেধিক চিনাকি কৰি দিবলগীয়া হৈছে বুলিও কটাক্ষ কৰে মীৰা বৰঠাকুৰে মীৰা বৰঠাকুৰৰ সৈতে আগবঢ়াইছো সাংবাদিক বলেন ভট্টাচাৰ্যৰ যিহেতুকে তেখেতৰ প্ৰতিদ্বন্দ্বী ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰা হ'ল গতিকে তেখেত কি ধৰণে সাজু হৈছে বাইদেউ আনুষ্ঠানিকভাৱে টিকট ঘোষণা কৰিবলৈ এই মুহূৰ্তত বাকী কংগ্ৰেছৰ কিন্তু গুৱাহাটীত যিহেতুকে বিজেপিৰ টিকট ঘোষণা হ'ল প্ৰতিদ্বন্দ্বিতা কৰিব পাৰোঁ কি কয় মই আশাবাদী যে দলে এটা সঠিক সিদ্ধান্ত লৈ পেলাই মোক প্ৰাৰ্থিত্ব প্ৰদান কৰিব মই মানসিকভাৱে ৰাজনৈতিকভাৱে শাৰীৰিকভাৱে পূৰা প্ৰস্তুতি মই ৰাখিছোঁ আৰু দলে সেইখিনি প্ৰস্তুতি দলৰ ফালৰ পৰাও আছে আজি আমাৰ তিনিখন জিলা গুৱাহাটী কামৰূপ মেট্ৰ' কামৰূপ গ্ৰাম্য আৰু গোৱালপাৰা জিলা প্ৰত্যেকখন জিলাৰ বুথলৈকে সকলোৱে সংগঠন শক্তিশালীভাৱে বুথলৈকে আমি শক্তিশালী হৈ ৰেডি হৈছোঁ টিকেট দিয়া পৰ্যন্ত আমি মানে এইখন যুঁজত মানে নামি পৰিবলৈ আৰু মোৰ বিশ্বাস যে বৰ্তমান সাম্প্ৰতিক সময়ৰ যিটো পৰিস্থিতি চেপা উত্তেজনা মানুহে কথা ক'ব নোৱাৰা পৰিস্থিতি এইখিনি সময়ত আমাক জনমত আমাৰ পক্ষে ৰাইজে দিব বুলি মই ৰাইজৰ ওচৰত বিশ্বাসী যদি চোৱা হয় পুনৰবাৰ গুৱাহাটী লোকসভা সমষ্টিত মহিলাৰ যুঁজ দুগৰাকী মহিলা প্ৰাৰ্থীয়ে গুৱাহাটী লোকসভা সমষ্টিত আগবঢ়াবিলা শক্তি মহিলা লক্ষ্মী মহিলা বুদ্ধি আৰু এই গোটেইখিনি কথা যদি আমি ভ আগুৱাই ৰাখোঁ যে পাৰ্লিয়ামেণ্টত এগৰাকী সদস্য তেওঁৰ পাৰফৰ্মেঞ্চ যিটো মই কালিও এখন পাণবজাৰত মিটিঙত কৈছোঁ যে আপোনালোকে সাংসদক ভোট দিয়াৰ লগে লগে সাংসদৰ ৰিপৰ্ট কাৰ্ডটো আপোনালোকে বিচাৰোঁ যে সাংসদে কেনেকুৱা পাৰফৰ্মেন্স দিব গতিকে মহিলা হিচাপে এগৰাকী মহিলাই যিমান শক্তিশালীভাৱে এটা ল'ৰা ছোৱালীক গ্ৰুম কৰিব পাৰে মোৰ বিশ্বাস যে গুৱাহাটী সমষ্টিৰ ৰাইজে যদি মোক দলে যদি টিকেট দিয়ে ৰাইজে যদি মতদান কৰে মই ডেফিনেটলি ভাল পাৰ্ফৰ্মেঞ্চ এগৰাকী মহিলা হিচাপে মই দিব পাৰিম এতিয়া কথা হৈছে গুৱাহাটী লোকসভা সমষ্টি বুলি ক'লে এটা বিশেষ সমষ্টি আৰু এই সমষ্টিটিক লৈ সমগ্ৰ ৰাজ্যৰ লগতে দেশৰো কিন্তু ইয়াত চকু থাকে গুৱাহাটী লোকসভা সমষ্টিৰ পৰা কোনে প্ৰাৰ্থিত্ব আগবঢ়াইছে কোনে জয় হৈছে এতিয়া মূল কথা হৈছে যদিওবা দহটা লোকসভা গুৱাহাটী লোকসভা সমষ্টিত দহটা বিধানসভা সমষ্টি আছে কিন্তু গুৱাহাটী বুলি ক'লে গুৱাহাটীৰ কেইটামান মূল সমস্যাৰ কথা আহি পৰে আৰু যিহেতুকে কেন্দ্ৰ ৰাজ্যত বিজেপি চৰকাৰ থকা এই চৰকাৰখনে কেইটামান সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত প্ৰায় সম্পূৰ্ণৰূপে বিফল এই ক্ষেত্ৰই আপোনাক সহ সহায় কৰিব নিশ্চয় ডেফিনেটলি কৰিব আপুনি চাওক গুৱাহাটীৰ বিভিন্ন ধৰণৰ সমস্যা আছে গুৱাহাটীৰ আপুনি সমস্যা বুলি ক'লে পাহাৰৰ মাটিৰ সমস্যা আছে মাটি পট্টাৰ সমস্যা আছে খোৱাপানীৰ সমস্যা আজি ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন আপুনি চুৰ ডকাইত এইবিলাক ইমান বৃদ্ধি হৈছে চি চি কেমেৰাৰ পৰা আদি কৰি আপুনি যদি গাঁৱৰ ফাললৈ গুচি যায় কৃষি ইৰিগেশ্যনৰ পানীৰ সমস্যা আজি তাৰিখত ইৰিগেশ্যনৰ বিলখন আপুনি সদনত দেখিলে নে নাই গভমেণ্ট এটাৰ এগেইনষ্টত বিল মানে কৃষি বিল যিখন আপোনাৰ অনা হৈছিলে সেইখনৰ এগেইনষ্টত গভমেণ্টে ভোট প্ৰদান মানে কৰিছে গতিকে এনেকুৱা বিভিন্ন ধৰণৰ সমস্যা আছে এই সমস্যাবিলাক ক্ষুদ্ৰ ব্যৱসায়ী সমস্যা ওলাওবেৰৰ সমস্যা পদপথৰ বেপাৰীসকলৰ সমস্যা জি এছ টি মাধমাৰ এই কথাবিলাক ৰাইজে চাই থকা নাই জানো ঠিকাদাৰসকল আজি গুৱাহাটীৰ যিসকল আছে তেওঁলোকে আজিকালি বহু ঠিকাদাৰে ঘৰ ভাড়া দিব পৰা নাই শিক্ষকৰ সমস্যা অংগনবাড়ী কৰ্মীসকলৰ সমস্যা কেৱল অসম গুৱাহাটীৰ সমস্যা নহয় এইবিলাক অসমৰ সমস্যা আৰু এই সমস্যাবিলাকক লৈ পেলাই আমি সদায় সজোৰে মাত মাতি আছোঁ কিন্তু আপুনি দেখিছে যে যোৱা বিগত Mike in it. বিজয়া বাইদেৱে মাত মাতিছিলে মই নকওঁ মই বিৰোধী হ'লেও মানে কওঁ বিজয়া বাইদেউৱে কি কাম কৰিছিলে মই নকওঁ কিন্তু বাইদেউৱে পক্ষত বা বিপদ হ'লে একদম ৰাতি হ'লেও দৌৰি গৈছিলে সেই প্ৰৱণতাটো আছিলে কিন্তু যোৱা পাঁচ বছৰতো বিজেপিৰ কিবা এম পি আছিল বুলি চকুত পৰিছে জানো আপোনালোকৰ বা এতিয়াৰ যিগৰাকী প্ৰাৰ্থী দিছে তেওঁকটো আপোনালোকে চিনাকি দিবলৈ শিকাইছে যে প্ৰাৰ্থীগৰাকী কোন বহু মানুহে চিনি নাপায় ধন্যবাদ জনাইছো যিহেতুকে নিৰ্বাচনৰ যুঁজলৈ সকলো সাজু হৈছে আৰু ঠিক তেনেদৰে গুৱাহাটী লোকসভা সমষ্টিৰ পৰা সাজু হৈছে এই মুহূৰ্তত কংগ্ৰেছ নিউজ এটিনৰ দৰ্শকসকলৰ বাবে আছে এটা ভাল খবৰ ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্ম ফেচবুকত অসমত শীৰ্ষ স্থানত আছে নিউজ এটিন অসম নৰ্থ ইষ্ট দৰ্শকৰ উৎসাহজনক সঁহাৰিয়ে কম দিনৰ ভিতৰতে ফেচবুকত শীৰ্ষস্থান দখল কৰিছে নিউজ এটিনে দৰ্শকৰ এই উৎসাহজনক সঁহাৰিৰ বাবে দৰ্শকৰ ওচৰত কৃতজ্ঞ নিউজ এটিন অসম নৰ্থ ইষ্ট প্ৰতিগৰাকী দৰ্শকৰ ওপৰত কৃতজ্ঞ নিউজ এটিন অসম নৰ্থ ইষ্ট ছ'চিয়েল মিডিয়া প্লেটফৰ্ম ফেচবুকত অসমত শীৰ্ষ স্থানত নিউজ এটিন অসম নৰ্থ ইষ্ট দৰ্শকৰ উৎসাহজনক সঁহাৰিয়ে কম দিনৰ ভিতৰতে ফেচবুকত শীৰ্ষ স্থান দখল কৰিবলৈ সক্ষম হৈছে নিউজ এটিন দৰ্শকৰ এই উৎসাহজনক সঁহাৰিৰ বাবে প্ৰতিগৰাকী দৰ্শকৰ ওচৰত কৃতজ্ঞ নিউজ এইটিন অসম নৰ্থ ইষ্ট আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া পথৰ পৰা বিদায় লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল What do say?